কবি সঞ্জয় দেৱ, আবৃত্তিকাৰ প্ৰকাশ ৰাজ। মোৰ মৃত্যু এদিন সঁচাকৈ মোৰ মৃত্যু হ'ব। এখন বগা কাপোৰেৰে মোক ঢাকি থব। বগা ৰং হেনো শান্তিৰ শুদ্ধৰ প্ৰতীক। সেইদিনাৰ পৰা মই শুদ্ধ হ'ম, শান্তিত থাকিম। মই জড় পদাৰ্থৰ দৰে পৰি ৰম এখন অজান পৃথিৱীত। গৌৰৱ কৰিম মই সেইদিনা, কাৰণ সেইদিনাৰ পৰা মোৰ সকলো অন্ত পৰিব। মাত্ৰ শুই শুই সপোনেই দেখি থাকিব পাৰিম। সিদিনা সকলো চিন্তাৰ লগত বিলিত হৈ যাব। ক্লান্ত হৈ পৰিব মোৰ তীৰ্থক, মোৰ সপোন আৰু মোৰ সকলো আশা ভৰসাসমূহ। মোৰ জ্বলি থকা শ্মশানৰ জুইকুৰা দেখি তুমি হয়তো চুপি উঠিবা। মই চাই ৰম তুমি নেদেখা পৃথিৱীৰ পৰা। হয়তো সেই পৃথিৱীৰ পৰা ক'বলৈ চেষ্টা কৰিম, এই ছোৱালী নেকান্দিমিও। তোমাৰ দুচকুৰে দুধাৰি চকুলো সৰিব। হয়তো তোমাক মোৰ স্মৃতিয়ে আমনি কৰিলে তুমি কিছু সময় নীৰৱে আকাশলৈ চাই ৰবা। বৰষুণ হৈ নামি আহিম কেৱল তোমাৰ বাবে। তুমি মোৰ অস্তিত্ব অনুভৱ কৰিবা বৰষুণ জাকৰ মাজত। এদিন সঁচাকৈ মোৰ মৃত্যু হ'ব। ময়ো যে অস্থিৰ পৃথিৱীৰ নিষ্ঠুৰ হৃদয়ৰ এক যাযাবৰী স্বপ্ন। কি হ'ব এই জীৱন তুমি নহ'লে কাৰ বাবে ৰচিব সপোন। কি ৰ'ব মোৰ বাবে তুমি নহ'লে কোন হ'ব